নমস্কাৰ বন্ধু বান্ধৱীসকল, ভালনে আপোনালোক? আশা কৰোঁ আপোনালোক সকলোৱে ভালে ভালে আছে। আজি মই আপোনালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' লৈ আহিলোঁ। আপোনালোকে হয়তো গমেই পাইছে মই এক্সেছ বাৰ শিকিলোঁ, মোৰ লগতে মোৰ ল'ৰাৰো শিকিছে। মই ভাবিলোঁ মোৰ লগতে মানে আপোনালোকৰো যাতে সকলোৰে ভাল হয়, মই যাতে আপোনালোকৰ কাৰণে কিবা এটা সামান্য এটা মানে ভাল কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। এক্সেছ বাৰ যে সকলো সলনি কৰিব মই চেষ্টন দিম, তাৰ বিষয়ে মই অকণমান আপোনালোকৰ মাজত কথা শ্বেয়াৰ কৰিম বুলি ওলালোঁ, এই ভিডিঅ'টো বনালোঁ। মানে কি হ'ল, এক্সেছ বাৰ্ছ মানে কি হ'ল, আমাৰ 32ডাল ব্ৰেইনত বাৰ্ছ থাকে, সেই বাৰ্ছকেইডাল আমাৰ মানে ব্লকেজ হৈ থাকে। সৰুৰ পৰা আমাৰ বহুত নিগেটিভিটি চলি থাকে, মানে আমাৰ ছাপ'জ কিবা এটা আমি আশা কৰিছিলোঁ পোৱা নাই, বা সৰুতে কিবা দুৰ্ঘটনা হৈ আছিল, সেইখিনিও আমাৰ ব্ৰেইনতে সোমাই থাকে, হয়নে? তো সেই এক্সেছ বাৰ্ছটো হ'ল সেই ব্লকেজবিলাক, সেইবিলাক আমাৰ ব্লকেজবিলাক খোল খোৱা যায়, মানে খোলাই দিয়া হয়। মানে বহুতে মোক প্ৰশ্ন কৰি আছিলে যে এক্সেছ বাৰ্ছ কি বস্তু, এক্সেছ বাৰ্ছ কি বস্তু, সেইকাৰণে মই এই ভিডিঅ'টো বনালোঁ। আৰু মই আপোনালোকৰ শেষলৈকে ভিডিঅ'টো চাই থাকিব, মই কৈ আছোঁ দুটামান কথা। আৰু পোনপ্ৰথমে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিম, কাৰণ কিয়, মোৰ আজি ইউটিউব চেনেলটো আজি মোৰ 3000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল, মোৰ পৰিয়ালটো ডাঙৰ হৈ গৈ আছে, তাৰ কাৰণে সকলোকে মৰম যাচিছোঁ, ধন্যবাদ। তে সদায় আপোনালোকে মৰম দি যাব, সদায় আগুৱাই যাম আপোনালোকৰ কাৰণে, যাতে কিবা ভাল ভাল মানে ভাল কৰাৰ কাৰণে মই চেষ্টা কৰি থাকিম। তো সেইটোৱে হ'ল যে এক্সেছ বাৰ্ছৰ ছেশ্যন আপোনালোকে মোৰ পৰা ল'ব পাৰিব। ল'ব মানে কি, এতিয়া মই অফাৰ দি আছোঁ দেই, এটা এমাউণ্টটো জানেই আপোনালোকে সকলোৱে গম পায়, 2500 হয় এটা ছেশ্যনত, এইটো ক্লাছ নহয়, এটা ছেশ্যন হয়। কিন্তু মই এটা অফাৰ দিম, 1500তে আপোনালোকে মোৰ পৰা ছেশ্যন ল'ব পাৰিব। আপোনালোকে যদি হয়তো নলবাৰীত থাকে বা ক'ৰবাত থাকে, য'তে নথকক বৰপেটাত থাকে, আপোনালোকে যদি বিচাৰে মই ছেশ্যন দিব যাব পাৰিম। কিন্তু মিনিমাম 5-6জনমান হ'ব লাগিব, কাৰণ এদিন দিনটো খৰচ হ'ব না, দিনটো কষ্টও হ'ব। তো 5-6জনৰ কাৰণে মই ছেশ্যন এটা দিব পাৰিম। তো আপোনালোকে মোক কণ্টেক্ট কৰিব, মোৰ কণ্টেক্ট নাম্বাৰটো দি দিম। আৰু এক্সেছ বাৰ্ছৰ কথাখিনি চাকে বুজি পালে আপোনালোকে, আৰু আপোনালোকে গমেই পায় যে আমাক কোনে কণ্ট্ৰল কৰে, ব্ৰেইনটোৱে কণ্ট্ৰল কৰে, নহয়নে? চবখিনি আমাৰ ব্ৰেইনে চলাই থাকে। তো আমাৰ যিহেতু নিগেটিভিটি সোমাই থাকে ব্ৰেইনত, তো আমাৰ কোনো পজিটিভ নহয়, সেইকাৰণে এই এক্সেছ বাৰ্ছ ছেশ্যনটো লওক, সঁচাই মানে মেজিকেল হয়, আপুনি আপোনাৰ মানে হাতে সফল হ'বই। আৰু মোৰ পল্লৱী বা মোৰ গুৰু হয়, তেওঁকো মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, পল্লৱী বা আৰু আলিয়া বা। আজি মানে পল্লৱী বাৰ জন্মদিন, আজি তেখেতক এই ভিডিঅ'টোৰ জৰিয়তে মই মোৰ গুৰুক, মোৰ এক্সেছ বাৰ্ছৰ গুৰুক মই তেখেতৰ জন্মদিনৰ শুভেচ্ছাও জ্ঞাপন কৰিলোঁ। তো আপোনালোকে মোক কণ্টেক্ট কৰিব, আৰু যদি বিচাৰে আপোনালোকে মোৰ পৰা ছেশ্যন ল'ব পাৰিব। আৰু আপোনালোকৰ নিজৰ নিজৰ লাইফটো চেঞ্জ কৰক, বহুতৰে সমস্যা থাকে, সাংসাৰিক সমস্যা, পঢ়া পাতি, ল'ৰা ছোৱালী যদি মানে মানে কি হয়, ল'ৰা ছোৱালী পঢ়া মনোযোগ নাথাকে, বেয়া পথত যদি যায়, তেখেতসকলেও ল'ব পাৰিব। মোৰ ল'ৰায়ো শিকিছে দেই, মোৰ ল'ৰাকো মানে ল'ৰাই লাইচেঞ্চ পাইছে, মোৰ ল'ৰাকো শিকাই দিলোঁ, কাৰণ কিয়, সিহঁতে এতিয়া যিহেতু ডেকা বয়স হয়, সেইখিনি ভাল কৰিব লাগে, সেইকাৰণে মোৰ ল'ৰাকো মই শিকাই দিলোঁ। তো আপোনালোকেও যদি ল'ব পাৰে, ল'ব মানে ল'ৰাৰ পৰাও ল'ব পাৰিব, মই যোৱাকালি মই ল'ৰাৰ পৰা লৈছোঁ, বিশ্বাস কৰিবনে? ইয়াক মই এনে ট্ৰাই কৰিম, মই চোৱাচোন বাবা এবাৰ প্ৰেক্টিচ কৰি চোৱা। তো মোক কালি দিছে, মই এনেকুৱা টোপনি মাৰিছোঁ একদম মানে গমেই নাপাওঁ, তাৰে পিছতো যেতিয়া সেই টোপনি মানে 2-3 ঘণ্টামান টোপনি মাৰিছোঁ, একদম ৰিলেক্স ফিল হৈ গৈছে। তো সেইটো কথা নহয় যে ল'ৰা সৰু বাচ্চাই দিব নোৱাৰিব, সেইটো কথা নহয়, একেই হয়, সৰু বাচ্চায়ো ছেশ্যনটো দিব পাৰে। তো সেইকাৰণে মই ভিডিঅ'টো বনালোঁ, পিছে ভিডিঅ'টো কেনেকুৱা নোপালে এবাৰ কমেণ্ট কৰিব নাপাহৰিব দেই। আৰু সকলোৱে কণ্টেক্ট কৰক, আৰু মোৰ পৰা ছেশ্যন লওক, নিশ্চয় ভাল পাব। আৰু মই ৰিচেণ্টলি মই ৰুম এটা লৈ আছোঁ, আপোনালোকে মই জনাম। তো ৰুমটো নোলোৱাৰ আগতে মই আপোনালোকৰ লগত অলপমান মানে ক্লজলি চিনাকি হ'ব বিচাৰিছোঁ, তাৰোপৰি আপোনালোকৰ ছেশ্যনটো লৈনো কেনেকুৱা বেনিফিট পায়, তাৰ কাৰণে মই এই মানে ডোৰ টু ডোৰ অকণমান মানে দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। তো আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিলোঁ, সকলোৱে ভালে কুশলে থাকক, নমস্কাৰ।